নাৰীৰ চকুৰ পানী সুদ হৈ বৈ যায়, পুৰুষৰ চকুৰ পানী বুকুতে শুকাই যায়। দুখৰ ৰং একেই, বেদনাৰ ভাষাও একেই, মাত্ৰ সমাজে পুৰুষৰ কান্দোন শুনিবলৈ নাপায়। প্ৰেমত ভাঙে নাৰীৰ হৃদয়, পুৰুষৰো হৃদয় ভাঙে সমানে। পাৰ্থক্য মাথো ইমানে, এজনে কান্দি বুকুৰ বোজা লাঘৱ কৰে, আনজনে হাঁহিৰ আঁৰত নিজৰ যান্ত্ৰনাবোৰ লুকুৱাই ৰাখে। ৰাতিৰ নীৰৱতাত সিও কান্দে, অশ্ৰুবোৰে নাপায় কোনো সাক্ষী। পুৰুষ বুলিয়েই দুখ কম নহয়, তেওঁৰ বুকুত থাকে অসংখ্য অব্যক্ত বেদনাৰ ভগ্ন সপোনৰ ইতিহাস। আৰু মৌন হৈ বুকুত কঢ়িয়াই লৈ ফুৰে ব্যৰ্থ প্ৰেমিকৰ একোৰা জীয়া জুইৰ তাক।